আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই বহু দিনৰ মূৰত এটা ব্লগকে মই ভিডিঅ'টো দেখাবলৈ লৈছোঁ। আৰু মই আজি ব্লগতনো কি কি দেখাওঁ তাকো আপোনালোকে দেখিবলৈ পাব। ভিডিঅ'টোৰ শেষলৈকে চাই থাকিলে ভালকৈ দেখিবলৈ পাব। আৰু মই আজি মোৰ ভিডিঅ'টোত মই আজি কুকিং উইথ সংগীতাৰে এটা ৰেচিপি মই আজি বনাই দেখুৱাম বুলি ভাবিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ যাতে চাই থাকে আৰু মোৰ কেনেকুৱানো হৈছে মোৰ ৰেচিপিটো সেইটো আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া আহকচোন বাৰু। ৱেলকাম টু মাই ৰাজশ্ৰী দাস চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই ভাবিলোঁ অকণমানে এটা বহুদিনৰ পৰা ব্লগ দিয়াই নাই, গতিকে আজি মই এটা অকণমান আপোনালোকৰ ওচৰলৈ এটা ব্লগকে লৈ আহোঁ বুলি ভাবিলোঁ। তাৰ কাৰণে এতিয়া দুটাই বাজিবই হৈছে, ময়ো অকণমান ভাত পানী ৰেডি কৰিয়ে আছোঁ। গতিকে আপোনালোককো দেখাওঁ মইনো আজি কি কি ৰেডি কৰিছোঁ। এতিয়া আহকচোন বাৰু, মই মোৰ পাকঘৰলৈকে যাওঁ, তালৈকে তাতে লগ পাম। এয়া এতিয়া মই চজিনা কৰিয়ে হ'ল, চজিনাখিনি কৰিলোঁৱেই। আকৌ এতিয়া এয়া মই পদিনা চাটনি বনাম বুলি ভাবিছোঁ। পদিনাৰ লগত মই আম দিম, আম, জলকীয়া, নহৰু, নিমখ। আৰু আপোনালোকে বা দিয়েনে নিদিয়ে চেনি, মই কিন্তু পদিনা চাটনি বনালে অকণমান চেনি দিওঁ, পিঁয়াজ, নহৰু, জলকীয়া এনেকৈ কৰিয়ে মই এতিয়া এইখিনি পেষ্ট কৰি পেলাম এতিয়া মিক্সি জাৰ এটাতে লৈ পেলাই। আৰু দুপৰীয়াৰ কাৰণে আৰু আমি দালিখিনিও কৰিলোৱেই, ভাত পাতিবলৈ। এয়া এতিয়া মই এটা মিক্সি জাৰকে লৈ লৈছোঁ আৰু তাতে পদিনাখিনি দিছোঁ, জলকীয়া, নহৰু দিলোঁ, পিঁয়াজ দিলোঁ, লগতে আমখিনি দিছোঁ আৰু তাতে মই অকণমান চেনিও দিছোঁ। আৰু এতিয়া মোৰ একেবাৰে পদিনা চাটনি ধুনীয়াকৈ হৈয়ে গ'ল, কিমান ধুনীয়া হৈছে চাওকচোন, ৰংটোও ধুনীয়া লাগিছে। মই পদিনাৰ লগত আম দিয়াৰ কাৰণে আৰু ধুনীয়া লাগিছে দেখিবলৈ। আৰু লগতে অকণমান দুটামান মই পদিনা পাত দিছোঁ, এনেকৈ কৰি সজাই দিছোঁ। আৰু ছাইডতো আপুনি ধুনীয়াকৈ অলপমান তিয়ঁহ দি ধুনীয়াকৈ সজাই দিলে মানে প্লেটখন দেখিবলৈ খুব ভাল লাগিব। আৰু সদায়তো আৰু মাছ মাংস খোৱা নহয়, এনেকৈ নিৰামিষ আমি প্ৰায়ে খাই থাকোঁ। স্বাধীন চাটনি, পাপৰ ইত্যাদি গোটেইবিলাক ল'লে মানে আপোনাৰ এটা ধুনীয়াকৈ এয়া মই এনেকৈ ধুনীয়াকৈ সজাই দিছোঁ। এয়া চাওকচোন পদিনা লগতে এনেকৈ দিছোঁ আৰু লগতে মই অকণমান তিয়ঁহে দিওঁ, ধুনীয়াকৈ প্লেটখন সজাই দিছোঁ। দেখিবলৈ ভাল লাগিছেনে বাৰু? আপোনালোকেও এনেকৈ ধুনীয়াকৈ সজাই দিব। বস্তুটো যদি দেখিবলৈ ধুনীয়াও হয় লগতে যদি এনেকৈ সজায়ো দিয়ে খায়ো ভাল লাগে। এয়া মই কিন্তু এনেকৈ সজাই মেলি ভাল পাওঁ। আজি আৰু যিহেতু মই তিয়ঁহকে দিছোঁ পদিনাৰ লগত, পিঁয়াজ আৰু কৰি দিয়া নাই, আৰু পিঁয়াজ দিয়া নাই, ইয়াতে টেঙা যিহেতু আছেই আৰু, গতিকে এনেকৈ আপুনি ধুনীয়াকৈ সজাই দিব পাৰে। আৰু আমি এনেকৈ কৰি আৰু আজি দুপৰীয়া আমি ভাত সাজ খাম আৰু আকৌ আমি পাছত লগ পাই আছোঁ। এয়া এতিয়া এইখিনি বস্তুখিনি দেখিছে কিজানি, মোৰ এইবিলাক ঘৰুৱা বস্তুখিনি আনি দিলে অকণমান বজাৰ সমাৰ কৰি পেলাই এখেতে, আৰু মই বজাৰৰ বস্তুখিনি যিখিনি সেইখিনি আনি দিয়াৰ লগে লগে মই এখন আগফালে টেবুল এখনকে ঠিক কৰি লৈছোঁ। তাতে গোটেই বস্তুখিনি দিনত বেছিভাগ সময় ৰাখিয়েই থৈ দিওঁ আৰু যেতিয়া অকণমান এইখিনি হেৰি হয় তেতিয়াহে মই এইখিনি ভিতৰলৈ নিওঁ। আৰু মই আজি আপোনালোকক আগতে কৈয়েই দিছিলোঁ, মই আজি কুকিং উইথ সংগীতাৰে এটা ৰেচিপি মই আজি কৰিবলৈ লৈছোঁ আৰু অকণমান মই তাইতকৈ অকণমান বেলেগ ধৰণেকৈ মই তেওঁতকৈ অকণমান বনাম। আৰু আপোনালোকে চাই থাককচোন বাৰু। মই তাৰ কাৰণে এয়া লৈ লৈছোঁ, নিমখ, জলকীয়া গুড়ি আৰু হালধি, লগতে শুকান এয়া মছলাখিনি মই ৰেডি কৰিবৰ কাৰণে লৈছোঁ। মই এটা আজি তাই আমৰ আচাৰ এটা বনাইছে, সেই আমৰ আচাৰটোকে মই আজি ময়ো অকণমান তাইতকৈ অকণমান বেলেগ কৰি মই আজি কৰিবৰ কাৰণে মই ৰেডি কৰি লৈছোঁ। আৰু শুকান মছলাৰ কাৰণে মই লৈ লৈছোঁ এয়া 2 চামুচ মই বগা সৰিয়হ লৈছোঁ, 1/2 চামুচ কালজিৰা লৈছোঁ, চপগুটি লৈছোঁ, জিৰা লৈছোঁ গোটা জিৰা,
গোটেইখিনি বস্তু মই ভালকৈ এয়া এইখিনি মই ভাজি লৈছোঁ আধা ভজা কৰি, আৰু এইখিনি মই পাছত মই ধুনীয়াকৈ মিক্সিতে আধা গুড়া কৰি মাৰি ল'ম। আৰু এতিয়া মই মোৰ অলপমান আমনা আছিলে, কিন্তু বতৰটো ডাৱৰীয়া হৈ থকাৰ কাৰণে আমখিনি মই কৰিব পৰা নাছিলোঁ। কিন্তু সংগীতা কুকিং উইথ সংগীতাৰে যিটো ৰেচিপি দিছিলে ডাৱৰীয়া বতৰত ৰ'দ নোহোৱাকৈ কেনেকৈনো আম কৰিব পাৰি, সেই মোৰ ৰেচিপিটো মোৰ ভাল লাগিলে। গতিকে ময়ো ভাবিলোঁ মই অকণমান টাইট নিচিনাকৈ মই আমৰ আচাৰখিনি বনাওঁ। কিন্তু তেওঁ বনাওঁতে আমৰ বাকলিখিনি গুচাই পেলাই কৰিছে, মই কিন্তু আমৰ বাকলিখিনি গুচোৱা নাই। এইখিনি গোটেইখিনি ভালকৈ ধুই মেলি ৰ'দত শুকুৱাই লৈছিলোঁ। তাৰপাছত আকৌ কটাৰীয়েদি আকৌ মই কাপোৰেদি মচি শুকান কৰি লৈছোঁ। কটাৰীখনো ভালকৈ শুকান কৰি হাতো শুকান কৰি লৈ লৈছোঁ, আৰু যিটো বাচনত মই ৰাখিম সেয়াও গোটেইখিনি পানী নথকাকৈ লৈ লৈছোঁ। এতিয়া মই বাকলিহেতিয়েই মই টুকুৰা টুকুৰকৈ সৰু সৰুকৈ কৰি মই আমখিনি কাটি ল'লোঁ। আৰু এতিয়া মই এখন কাপোৰ লৈ লৈছোঁ, আপুনি এখন গামোচাও লৈ ল'ব পাৰে। চাফা শুকান কাপোৰ এখন লওঁ মই এতিয়া এই আমৰ টুকুৰাখিনি গুটিৰ পৰা উলিয়াই যিখিনি মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছিলোঁ সেইখিনিও এতিয়া মই পানীটো যিটো ভাপটো আছে সেই ভাপখিনি মই ধুনীয়াকৈ হাতেদি মচি মচি অকণমান শুকুৱাই আছোঁ। এয়া দেখিছেই এতিয়া মই এইখিনি মোৰ অলপ শুকান শুকান হৈ গ'ল। এতিয়া মই সেইখিনি ধুনীয়াকৈ এটা বাতিতে ৰাখি থৈ দিছোঁ। এয়া এইখিনি মোৰ এতিয়া কাটি বেচ সেইখিনি ৰেডি হৈ গ'ল, আৰু এতিয়া মোৰ শুকান মচলাখিনি মোৰ ৰেডি হৈয়ে গৈছে। আৰু এয়া মই এতিয়া এখন কেৰাহী লৈ লৈছোঁ, কেৰাহীত মই এতিয়া মিঠাতেলেই দিছোঁ, এয়া জুইত বহাই দিছোঁ আৰু কেৰাহীও গৰম হৈছে, লগতে মই কেৰাহীত তেল দি গৰম হ'বলৈ পাতি দিছোঁ। আৰু এয়া দেখিছে মই যিখিনি শুকান মচলা ভাজি ৰেডি কৰি আছিলোঁ এতিয়া সেইখিনিও মোৰ আধা গুড়া কৰা হৈয়ে গ'ল। আৰু এতিয়া মই তেল গৰম হওঁতে মই তাতে দুটামান পাঁচফোৰণ ফুটাই লৈছোঁ। এয়া সংগীতাই আমৰ বাকলি নিদিয়াকৈ কৰিছিলে আৰু মই কৰিছোঁ আমৰ বাকলিয়ে সৈতে। আৰু আচাৰ যিহেতু আমি আমৰ বাকলি থাকে, গতিকে ময়ো ভাবিলোঁ এইবাৰ মই অকণমান আমৰ বাকলিখিনি কৰিয়েই ৰাখিয়েই মই কৰোঁ। আৰু ডাৱৰীয়া বতৰত এনেকৈ যদি আমি আমৰ আচাৰখিনি কৰি থ'ব পাৰোঁ তেতিয়াহ'লে আৰু ৰ'দৰ কাৰণে আৰু চিন্তা নাই। আৰু এইখিনি মোৰ যিখিনি মই আচাৰ কৰিছোঁ বেছি আচাৰ নহয়, গতিকে অলপমান কমেই মই এতিয়া তাতে দুচামুচ নিমখ দি দিলোঁ আৰু লগতে এচামুচ হালধিও দিছোঁ। এতিয়া মই এইখিনি অলপমান জুইটো কমাই লৈছোঁ, খুব বেছি জুই দিয়া নাই। এতিয়া মই তাতে অকণমান এইখিনি কোমল হোৱাকৈ মই অকণমান ভাজি ল'ম। এয়া দেখিছেই আৰু যিহেতু ৰ'দ নোহোৱাকৈ ডাৱৰীয়া বতৰ হৈ আছে, এইকেইদিন অকণ অকণ ৰ'দ ওলাইছে, গতিকে তেল অকণমান মই সৰহকৈয়ে দিছোঁ। আৰু এয়া দেখিছে এনেকৈ অকণমান আপুনি ভালকৈ লৰাই থাকিব। এয়া এনেকৈ আপুনি অলপ সময় ভাজি ল'ব, চাব অকণমান যদি এইখিনি অকণ অকণ কোমল হৈ যায়। আৰু তেতিয়া মই লগতে ৰঙৰ কাৰণে মই এয়া কাশ্মীৰী জলকীয়া গুড়ি দি দিছোঁ। আৰু আচাৰতে ৰখা মোৰ জলকীয়া আচাৰ আছিলে, তাৰে দুটা জলকীয়া আচাৰো দিছিলোঁ। আৰু এইখিনি মোৰ জিৰা গুড়ি আৰু ধনিয়া গুড়ি অকণমান মোৰ আছিলেই, সেইকাৰণে মই এইখিনি দিছোঁ। আৰু মই যিখিনি সৰিয়হ, কালজিৰা আৰু এইখিনি জনি গুটি, ধনিয়া গুড়ি গোটেইখিনি যিখিনি মই গুড়ি কৰি লৈছিলোঁ এতিয়া সেইখিনিও মই এতিয়া এয়া আমৰ লগতে ধুনীয়াকৈ মিলাই দি দিছোঁ। এয়া দেখিছে এইখিনি ধুনীয়াকৈ মই এতিয়া ভাজি আছোঁ, দেখিবলৈও বৰ ধুনীয়া হৈছে, ৰংটোও ভাল হৈছে। আৰু এনেকৈ যদি আমি কৰি থৈ দিওঁ, এয়া এনেকৈ আমি কৰিলে তৎক্ষণাতে আমি খাব পৰা হয় আচাৰখিনি, আৰু ৰ'দত দিয়াৰ প্ৰয়োজন নাথাকে। যদিও আপুনি হৈ যায় তাৰপাছত আপুনি যদি ৰ'দটো পায় তেতিয়াহ'লে আপুনি ৰ'দলৈ উলিয়াই দিব পাৰিব। এতিয়া যিহেতু ডাৱৰীয়া বতৰ এইকেইদিন হৈ আছে, গতিকে মই আমো আনিছিলে, কিন্তু আমি আম কেঁচাকৈ পদিনা দি হ'লেও কেনেকৈ খাই আমাৰ আমখিনি শেষেই হ'ল, গতিকে অকণমান আছিলে মই তাকে এনেকৈ কৰিলোঁ। আৰু এতিয়া এইখিনি যেতিয়া মোৰ হৈ আহিছে মই জুই একেবাৰে কমাই দিছোঁ। আৰু এতিয়া মই এচামুচ ডাঙৰ চামুচেৰে ভিনেগাৰো আচাৰখিনিত মই দিয়ে দিলোঁ।
আৰু এতিয়া দেখিছে এতিয়া মই গেছটো আৰু অকণমান পাছত মই বন্ধ কৰিমেই আৰু মোৰ আচাৰখিনি একেবাৰে ৰেডি হৈয়ে গৈছে। এয়া চাওকচোন দেখিবলৈকে কিমান ধুনীয়া হৈছে আৰু আচাৰৰ গোন্ধটো খুব ধুনীয়াকৈ ওলাইছে, মছলাৰ গোন্ধটো খুব ধুনীয়াকৈ ওলাইছে। এতিয়া দেখিছে মোৰ একেবাৰে আচাৰ ৰেডি হৈয়ে গ'ল আৰু আপুনি তৎক্ষণাতে খাব পৰাকৈ ডাৱৰীয়া বতৰত কৰিব পৰা আমৰ আচাৰ একেবাৰে ৰেডি হৈ গ'ল। আৰু তাৰ কাৰণে মই কুকিং উইথ সংগীতা মই বহুত ধন্যবাদ জনাইছোঁ। তেওঁৰ ৰেচিপিটো কৰিবৰ কাৰণে মই অনুপ্ৰাণিত হ'লোঁ। এনেকুৱা ডাৱৰীয়া বতৰত আমৰ আচাৰ কৰিব যাতে আপোনাৰ আৰু চিন্তা নহয়। এয়া চাওকচোন কিমান ধুনীয়াকৈ আমৰ আচাৰখিনি ৰেডি হৈয়ে গ'ল, দেখিবলৈও সুন্দৰ হৈছে আৰু আপুনিও ধুনীয়াকৈ এইখিনি কৰি ৰুটিৰ লগতে হওক ভাতৰ লগতে হওক ধুনীয়াকৈ কৰি খাব পৰা হৈ গৈছে। এই আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে আপোনালোকক তাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। আৰু আপোনালোকে ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিও জনাবলৈ নাপাহৰিব। লগতে যদি নতুন কোনোবাই চাই আছে তেতিয়াহ'লে কাষত থকা ছাবস্ক্রাইব বটনটো টিপি কাষত থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহ'লে মোৰ নতুনকৈ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। এয়া মই আজি আমৰ আচাৰৰে আৰু এইখিনি কৰি আজি মোৰ দিনটোৰ কামখিনি কৰি আপোনালোকক যিটো মই ব্লগকে লৈ আহিছিলোঁ আজি মই আৰু ইয়াকে কৈ পেলাই মোৰ আজি মোৰ ব্লগটো সামৰিছোঁ। গতিকে আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে মোৰো ভাল লাগিব। আজিলৈ আহিছোঁ।